নমস্কাৰ ক্লাস 7 আনটা ভিডিওত স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম তোমালোকৰ যেটো 1.8 কৰি চোৱা হা হেতু আলোচনা কৰিম ইয়াৰ আগৰ ভিডিওত আমি কি শিকিছিলো এনেকুৱা ধৰণৰ সংখ্যাবিলাকৰ দুটা অংকযুক্ত সংখ্যাবিলাক আমি কি কৰিছিলো কেনেকৈ বৈদিক পদ্ধতিৰে পূৰণ কৰিব লাগে সেইখিনি আলোচনা কৰিছিলো তো এইটো ভিডিওত আমি আলোচনা কৰিম যে এনেকুৱা তিনিটা ধৰণৰ তিনিটা অংক বিশিষ্ট যিবিলাক সংখ্যা আছে সেইবিলাক আমি বৈদিক পদ্ধতিৰে কেনেকৈ পূৰণ কৰিম ঠিক আছে তো আগৰ নিয়মটো যেনেকুৱা আছিল তেনেকুৱাই হ'ব গতিকে তোমালোকে যদি আগৰ ভিডিওটো চাই লোৱা তেতিয়াহ'লে সেইটো চাই ল'বা এইটো বেছি বুজি পোৱাৰ সুবিধা হ'ব তো প্ৰথমটো আমি কৰিছো ডাইৰেক্ট আৰু তোমালোকক উদাহৰণ কৰি নিদিও ইয়াৰ অংককেইটা কৰি দিছো তো প্ৰথম অংকটো কি কৰিব লাগিব চোৱা 154 আছে আৰু 624 আছে হয়নে তো প্ৰথমতে কি কৰিব লাগিব এই দুটা পূৰণ কৰিব লাগিব অৰ্থাৎ তলাতলিকে যেটা আছে এইটো তলক হেতু হেৰুতে পূৰণ কৰিব লাগিব তো 4 পূৰণ 4 কৰিলে কি হ'ব 4 4 গুণ 16 তো 16 আমি কি লিখি দিম ইয়াতে 6 লিখি দিম ঠিক আছে প্ৰথমতে আমি কি কৰিছো এতিয়া যেটা এককৰ স্থানত দুটাতে থকা হেৰুতে পূৰণ কৰি দিছো 4 4 গুণ 16 হ'ল তো 16 আমি কি লিখিছো ইয়াতে 6 লিখিছো আৰু এটা হাতে যেহেতু আমাৰ কি থাকিলে 1 থাকিলে তো একটো মনত ৰাখিবা তোমালোকে হাতে আমাৰ 1 গৈ আছে নেক্সট স্টেপটো আমি কি কৰিব লাগিব এই দুটা পূৰণ কৰা 4 5 গুণ কিমান হ'ব 20 হয়নে 4 5 গুণ 20 নেক্সট আকৌ এটা পূৰণ কৰা 2 4 গুণ কিমান হ'ব 8 তো 20 আৰু 8 যোগ কৰি দিয়া লগত আমাৰ হাতে কিমান আছিল 1 আছিল হেতু যোগ কৰি দিয়া তো কিমান হ'ব গৈ এটো 20 28 28 1 29 তো 29 আমি কি লিখি দিম এতিয়া 9 আৰু হাতে কিমান গ'ল আকৌ আমাৰ 2 গৈছে ঠিক আছে তো এইবাৰ আমি কি কৰিম চোৱা এইবাৰ আমি কৰিব লাগিব তোমালোকক মই এটো মচি দিছো দিকেনে দেখাইছো বাকিখিনি নেক্সট স্টেপটো যে এইবাৰ আমি কৰিম কি যেটো প্ৰথম আমাৰ এককৰ ঘৰত আছে ইয়াৰে একদম এটো লাষ্টৰ কোণাটোলে পূৰণ কৰা 4 গুণ কিমান হ'ব 4 যোগ চিন দিয়া আকৌ 6 লগ এবাৰ কি কৰিবা এই 6 টোৰ লগত এই 4 টো একদম লাষ্টৰ কোণাটোতে পূৰণ কৰা 6 4 গুণ কিমান হয় 24 হৈ গল নেক্সট কি কৰিবা এই মাজৰ দুটা পূৰণ কৰি দিয়া 5 আৰু 2 পূৰণ কৰিলে কিমান হ'ব 5 2 গুণ 10 মনত থাকিলে না কি কৰিব লাগে একদম প্ৰথমটো শেষৰটোৱে একদম এইটো আৰু এইটো কোণা নেক্সট 1 ৰ পৰা 6 4 হলে আৰু নেক্সট কি হ'ব 5 আৰু 2 টো পূৰণ কৰিব লাগিব তো কৰিলো আৰু হাতে আমাৰ কিমান গৈছিল 2 গৈছিল তো হেতু লিয়াৰ লগত যোগ কৰি দিয়া তো যোগ কৰিলে কিমান হ'ব এতিয়া 4 4 8 8 2 10 0 হাতে গলে 1 2 2 কিমান হ'ব 4 অৰ্থাৎ 40 তো 40 ইয়াতে কি বহিব 0 হাতে কিমান যাব আকৌ 4 হাতে থাকিব আমাৰ হয় নেক্সট স্টেপটো কি হ'ব এবাৰ চাবা আকৌ মই এটো মচি দিছো এবাৰ স্টেপটো আমি কৰিব লাগিব কি যে এই দুটা আৰু এই দুটা পূৰণ কৰা বুজি পাইছা প্ৰথমতে যেনেকৈ কৰিছিলো তেনেকৈ এই দুটা এবাৰ এই দুটা পূৰণ কৰা দুটা অংকৰ যেটো নিয়ম আছিল সেই নিয়মটোতে তো এটো কৰিলে কি হ'ব এতিয়া 2 গুণ কিমান হ'ল 2 6 5 গুণ কিমান হ'ল 30 আৰু হাতে আমাৰ কিমান আছিল 4 গোটেইখিনি যোগ কৰি দিয়া কিমান হ'ব এটো 36 তো 36 কি লিখিবা ইয়াতে 6 আকৌ হাতে কিমান থাকিলে আমাৰ 3 তো 3 টো ইয়াতে লিখি থৈ দিয়া প্লাস এতিয়া আকৌ কি কৰিম এই দুটা পূৰণ কৰিম হেখৰ দুটা একেলগে থকা দুটা পূৰণ কৰি দিম তো 6 গুণ কিমান হ'ব 6 তো 6 3 আমাৰ কিমান হৈ গ'ল 9 গতিকে ইয়াতে আমি লিখি দিম এতিয়া 9 বুজি পাইছা নিয়মটো মই তোমাক আকৌ কৈ দিছো চোৱা নিয়মটো কি হ'ব যে প্ৰথমতে আমি কি কৰিব লাগিব এটো মই লিখি লৈছো 1 টো ওকে তো প্ৰথমতে আমি কি কৰিম এই 4 টো আৰু এই 4 টো পূৰণ কৰিম 4 4 গুণ 16 16 6 লিখিছো হাতে আমাৰ 1 গৈছে নেক্সটত আমি কি কৰিছো নেক্সট আমি কি কৰিব লাগিব এটা 4 আছিল ওকে তো নেক্সট আমি কি কৰিছো এই 4 টোৰে এই 5 টোক পূৰণ কৰিছো আৰু এই 2 টোৰে এই 4 টোক পূৰণ কৰিছো যি দুটা হৈছে এটা যোগ কৰিছো হয়নে 4 5 গুণ 20 আৰু কি আছে 5 4 গুণ কিমান হৈছে 8 আৰু হাতে আমাৰ 1 আছিল সেই 1 টো ইয়ালে যোগ কৰি দিছো তেতিয়া কিমান পালো 29 পাইছো 29 আমি কি লিখিছো এটো 9 হাতে আমাৰ কিমান গৈছে 2 2 টো আকৌ মনত ৰাখিবা এবাৰ নেক্সট স্টেপটো কি কৰিব লাগিব তোমালোকে আকৌ মই এটো আকৌ মচি দিছো এবাৰ নেক্সট স্টেপটো এই 4 টোৰে একদম ইয়াৰ শেষৰটো লৈ 4 গুণ কিমান হৈছে 4 হয়নে আকৌ নেক্সট কি কৰিছো আমি চোৱা এই 6 টোৰে একদম শেষৰ 4 টো লৈ 6 4 গুণ কিমান হৈছে 24 আকৌ কি কৰিছো এবাৰ এই মাজৰ দুটা পূৰণ কৰিছো 5 2 গুণ কিমান পাইছো 10 আৰু হাতে আমাৰ 2 আছিল সেই 2 টো ইয়াৰ লগত যোগ কৰি দিছো তোমালোকে হেতু নাপাহৰিবা কিন্তু তো এটো যোগ কৰিলে কিমান হ'ব আমাৰ 40 আমি কি লিখিছো 0 আকৌ হাতে 4 টো মনত ৰাখিবা ঠিক আছে তো নেক্সট স্টেপটো এবাৰ কি কৰিব লাগিব নেক্সট স্টেপটো আমি কি কৰিম এবাৰ প্ৰথমটো যেনেকৈ প্ৰথম দুটা কৰিছিলো ঠিক তেনেকৈ এবাৰ এই 2 টোৰে এটো একক পূৰণ কৰা তো 2 গুণ 2 আকৌ 6 5 গুণ কিমান হ'ব এবাৰ 30 হ'ল আৰু আমাৰ কি হ'ব হাতে যোৱা কিমান আছে 4 আছিল গোটেইখিনি যোগ কৰাত আমি কিমান পালো 36 তো 36 কি লিখিছো এতিয়া 6 হাতে আমাৰ কিমান গৈছে আকৌ 3 এতিয়া আমি শেষৰ যেটো স্টেপ আছে শেষৰ স্টেপটো কি কৰিম এতিয়া যেটো আমাৰ মাজৰ সংখ্যা আছে 1 আৰু মানে শেষৰ সংখ্যা দুটা একেলগে ওপৰৰ কৰিকে 1 আৰু 6 হেৰুটা পূৰণ কৰি দিয়া 6 গুণ কিমান হ'ল 6 আৰু 6 3 যোগ কৰোতে কিমান পাইছো আমি 9 হৈ গল তো এটো আমাৰ 96096 এটো আমাৰ হৈ গল পূৰণ কৰা নিয়মটো তো এটাত যদি অলপমান কনফিউজন আছে মই নেক্সট আৰু এটা আছে তোমালোকৰ প্ৰশ্ন দুটা তিনিটা কৰিব দিছে যেটো এবাৰ বাকি দুটা কৰিলে তোমালোকৰ ক্লিয়াৰ হৈ যাব তো বি নম্বৰটো চোৱা এবাৰ বি নম্বৰ কিমান দি আছে আমাৰ 312 মই অলপমান এবাৰ ডাঙৰ ডাঙৰকৈ লিখিছো তেতিয়ালে পূৰণ কৰা দেখাবলৈ তোমালোকৰ সুবিধা হ'ব আকৌ নেক্সট কি আছে 126
এটা প্ৰথম নিয়মটো কি আছিল আমাৰ 2 ৰে 6 পূৰণ কৰিব লাগে এই দুটা তো 2 6 গুণ কিমান হ'ল 12 তো ইয়াতে 12 লিখিছো 12 দুইটো লিখিলো হাতে কিমান থাকিলে আমাৰ 1 একটো মনত ৰাখিবা তোমালোকে একটো এনেকে প্লাস দি লিখি থব পাৰা নেক্সট এবাৰ সেকেন্ড স্টেপটো আমাৰ কি আছিল সেকেন্ড স্টেপটো তোমালোকে কৰিব লাগিব যে এই 6 টোৰে এই একটো পূৰণ কৰা 6 গুণ কিমান হ'ল তো এই প্লাসটোৰ লগত 6 গুণ 6 লিখি দিলা আৰু এই 2 গুণ কিমান হ'ব আমাৰ 4 তো যোগ কৰি দিয়া 6 6 10 10 1 11 11 কি লিখিম আমি ইয়াতে 1 লিখিম হাতে আমাৰ কিমান থাকিব 1 সেই একটো আমি কি কৰিম এতিয়া আকৌ সেই একটো আমি ইয়াতে লিখি থলো মনত ৰাখিবৰ কাৰণে হল এবাৰ নেক্সট স্টেপটো আমি 3 নম্বৰ স্টেপটো কি কৰিব লাগিব চোৱা এবাৰ একদম শেষৰ প্ৰথমটোৰে ইয়াৰ একদম শেষৰটো লৈ 6 3 গুণ কিমান হ'ল 18 যোগ ইয়াৰ এইটোৰে এবাৰ এইটোক 2 গুণ কিমান হ'ল 2 একদম মানে শেষৰ কোণাকেইটা পূৰণ কৰিব লাগিব 2 গুণ 2 আৰু মাজৰ দুটা পূৰণ কৰি দিয়া 2 গুণ কিমান পালো আকৌ 2 পালো গোটেইকেইটা যোগ কৰিলে কিমান হ'ব 18 4 20 20 21 হ'ল হয়নে তো 21 আমি কি লিখিম 1 লিখিম হাতে আমাৰ কিমান গ'ল আকৌ 2 2টো এনেকে চাইলে আকৌ যোগ চিন লিখি থোৱা ঠিক আছে নেক্সট স্টেপটো এবাৰ কি হ'ব 4 নম্বৰ স্টেপটো আমাৰ 4 নম্বৰ স্টেপটো আমি কৰিব লাগিব এবাৰ এইটোৰে এইটোক মানে প্ৰথম দুটা যেনেকৈ কৰিছিল এবাৰ শেষৰ দুটাক আমি এনেকৈ কৰিব লাগিব 2 3 গুণ কিমান হ'ব 6 আৰু 1 গুণ আমাৰ কিমান হ'ব 1 এনে যোগ কৰি দিয়া 6 দিয়া কিমান 8 8 1 9 তো এইটো আমি কি লিখি দিম ইয়াতে 9 হৈ গ'ল এবাৰ শেষৰটো স্টেপ একদম লাষ্টৰ স্টেপটো আমি কি কৰিব লাগে যে ওপৰৰ ওপৰে দুটা থাকে পুনা পুৰা সেই দুটা পূৰণ কৰিব লাগে অৰ্থাৎ 3 আৰু 1 পূৰণ কৰিব লাগে তো 3 1 কিমান হ'ল 3 হাতত যেহেতু আমাৰ একো নাছিলে তো আৰু যোগ কৰিব নালাগে তাৰ উত্তৰটো কিমান পালো আমি 3,39,112 বুজি পাইছা এবাৰ লাষ্টৰটো চোৱা এইটো চালে আৰু বেছি তোমালোকৰ ক্লিয়াৰ হৈ যাব সি নম্বৰটো আমাক দিছে কিমান 412 হয়তো অলপমান ডাঙৰ কৰি লিখি দিছে তেতিয়া তোমালোকৰ চিন কেইটা দি বুজাত সুবিধা হ'ব 412 আৰু আছে 125 এটা প্ৰথমটো কি আছিল আমাৰ প্ৰথম দুটা দুটা পূৰণ কৰিব লাগে এককৰ ঘৰে তো 5 দুগুণ আমি কিমান পাম 10 10 আমি কি লিখিম 0 আৰু হাতে আমাৰ 1 আছে মনত ৰাখিম বা সেই একটো এনেকে প্লাস কৰি লিখি থৈ দিলো নেক্সট আহিব কি এই 5টোৱে এই একটোৰ লগত 5 গুণ কিমান 5 আৰু এই 2টোৱে এই 2টোৰ লগত তো 2 গুণ কিমান হ'ল 4 ওকে তো এটা যোগ কৰি দিয়া 5 4 9 9 1 কিমান হ'ল 10 তো 10 আমি কি লিখিম এতিয়া 0 হাতে আমাৰ কিমান থাকিলে আকৌ 1 থাকিলে গতিকে একটো আমি কেনেকৈ লিখি দিম 1 প্লাস কৰি থৈ দিলো হৈ গ'ল তো নেক্সট স্টেপটো আমি কি কৰিব লাগিব এবাৰ এইটো মই মচি দিছো আকৌ ওকে তো এইটো দি আছিল দুটো লিখি লোৱা নেক্সট স্টেপটো আমাৰ কি হ'ব এবাৰ কোনা কোনিকে একবাৰ 5ৰ লগত 4 টো পূৰণ কৰা 5 4 গুণ কিমান হ'ব 20 যোগ 1ৰ লগত 2 পূৰণ কৰা 1 2 গুণ কিমান 2 যোগ আমি কি কৰিম এই 1ৰ লগত আকৌ এইটো 2 পূৰণ কৰিম 1 2 গুণ কিমান হ'ল 2 তো যোগ কৰিলে কিমান হ'ব এইটো 20 4 24 24 1 25 25 আমি কি লিখিম ইয়াতে 5 আৰু হাতে কিমান থাকিব আকৌ 2 আৰু সেই দুইটো আমি আকৌ ইয়াতে কি কৰিম প্লাস দি লিখি থলো হৈ গ'ল তো 3 নম্বৰ স্টেপটো আমাৰ কমপ্লিট এবাৰ 4 নম্বৰ স্টেপটো কৰিম 4 নম্বৰ স্টেপটোত আমি কি কৰিম আকৌ এই শেষৰ দুটা পূৰণ কৰিম এবাৰ 4 2 গুণ কিমান হ'ব 8 আৰু 1 গুণ কিমান হ'ব 1 গোটেইখিনি যোগ কৰি দিয়া আকৌ 8 দিয়া 10 10 1 কিমান হ'ল 11 তো 11 কি লেখা আকৌ 1 হাতে আমাৰ কিমান থাকিলে আকৌ 1 তো 1 তো প্লাস দি লিখি লিয়া ইয়াতে এতিয়া লাষ্টৰ স্টেপ আহিলে এবাৰ লাষ্টৰ স্টেপটো আমি কি কৰিছো যে এই দুটা পূৰণ কৰি দিয়া 4 আৰু 1 পূৰণ কৰি দিয়া তো 4 গুণ কিমান হ'ব 4 আৰু হাতে যোৱা একটো যোগ কৰিলে 4 1 কিমান পাম 5 আৰু সেই 5টো ইয়াতে লিখি দিয়া বুজি পাইছা তো এইটোৱে মেথড তোমালোকে যদি বুজি পাইছা তেনে ভাল কথা আৰু যদি বুজি পোৱা নাই মোৰ হোৱাটসঅ্যাপ গ্ৰুপটো তোমালোকে জয়েন হৈ লবা তাতে মোক ডাইৰেক্টলি মেছেজ কৰি কেনে তোমালোকে সুধিব পাৰা আৰু তাতে মই তোমালোকক বুজাই দিম ঠিক আছে তো চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা ইয়াৰ পিছৰ ভিডিঅ'ত মই তোমালোকৰ 1.92 লৈ আহিম লগৰবিলাকৰ লগত শ্বেয়াৰ কৰিবা তোমালোকে নিজৰ ভিডিঅ'বিলাক চাই থাকিবা ধন্যবাদ